মৰমৰ জুবিনদালৈ অশ্ৰু অঞ্জলি। উভতি নহা বাটেৰে তুমি গলাগৈ গুচি, ভবাইতো নাছিলো এনেকৈ এৰি গুচি যাবাগৈ বুলি। তুমি বিহীন আকাশখনত এতিয়া চন্দ্ৰ সূৰ্য ওলালেও মোৰ বাবে হয়তো নাথাকিব পোহৰ। অথবা তুমি বিহীন সেউজীয়া পথাৰখনত মই আৰু হয়তো আঁকিব নোৱাৰিম ৰঙা নীলা পৃথিৱীৰ সেউজীয়া ছবি। তোমাৰ উদাত্ত কণ্ঠ, আকাশ চুম্বা তোমাৰ বিশালতা, পাহাৰ পৰ্বতৰ দৰে ওখ গৰিমা, কেতিয়াও কোনোদিন জহি খহি নোযোৱা মহানায়কজন এতিয়া গভীৰ নিদ্ৰাত। বুকুৰ স্পন্দনবোৰ নোহোৱা হৈ আহিছে। যাদু কৰি গীতৰ মূৰ্ছনাত সাৰ পোৱা পৃথিৱীখন আজি তুমি বিহীন ধৰাত নিস্তব্ধ নিদান। উশাহবোৰ ক্ৰমাৎ যেন টুটি আহিছে। বাকৰুদ্ধ সকলো পিতৃহাৰা হ'ল যেন সকলো। আকাশৰ ফুটা তৰাটো নোহোৱা হ'ল। আন্ধাৰবোৰে খেদি লৈ ফুৰিছে মোক তোমাক সকলোকে। বুকুৱে বুকুৱে লৈ ফুৰা মৰমৰ জুবিনদাজন আজি নোহোৱা হ'ল। এই কথা কব নোৱাৰা হলো কোনেও কাকো। বুকুখন কলিজাটো খহি পৰাৰ ভয়ত স্তব্ধ সকলো নিমাত নিতাপ। মাথো যন্ত্ৰণাৰ এখন অথাই সাগৰ। মন আৰু মগজু প্ৰচণ্ড ভূমিকম্পে কাহিনীছে নিজৰ ঠিকনা। বুকুৰ কামিহাৰবোৰ যেন টুকুৰা টুকুৰকৈ খহি পৰিছে শৰীৰৰ পৰা। গাঁও নগৰ চহৰ ঘৰবোৰত এতিয়া নিস্তব্ধতাৰ মৰণ নামিছে। গছবোৰৰ পাতবোৰ বতাহতো নলৰা হৈছে। লুইতখনে কান্দিছে। ব্ৰহ্মপুত্ৰ বৰাকৰ দুই পাৰত আজি মাথো শূন্যতাৰ অনুভৱ। ম্ৰিয়মান আজি সংস্কৃতিৰ বিশাল পথাৰখন। ভোক নাই, নিদ্ৰা নাই, কলিজাটো কোনোবাই কাঢ়ি লৈ গল। মাথো দৌৰিছে কলিজাটো বিচাৰি। আইৰ মৃত্যুটো হয়তো চকুলো কৰা নাই তোমাৰ আৰু মোৰ এনেকৈ। দিক বিদিক হেৰুৱাই যিদৰে পলাপ বকিছো, আজি অশান্ত হৈ পৰিছো। বজ্ৰৰ দৰে কঠিন লোহাবোৰো আজি গলি গৈছে জুইৰ কোনো উত্তাপ নোহোৱাকৈ। যন্ত্ৰণাৰ মাথো সৰ্বত্ৰতে এখন অথাই সাগৰ। জুবিনদাবিহীন এখন পৃথিৱীক কেনেকৈ লম আদৰি? কিদৰে শান্ত কৰিম নিজক অথবা তোমাক অথবা